বিশিষ্ট সাংবাদিক দিগজ্যোতি লহকৰে সোমবারে অসম লাইভ 24 মুখ্য পরিচালন সম্পাদক হিসাবে আনুষ্ঠানিকভাবে যোগদান করে। অসম লাইভ 24 অধ্যক্ষ তথা পরিচালন সঞ্চালক নৃপেন দাসে লহকৰক আদরণি জানায় প্রতিষ্ঠানটলৈ। বৈদ্যুতিন সাংবাদিকতার অন্যতম বাটকটিয়া দিগজ্যোতি লহকৰক অসম লাইভ 24 সমূহ সংবাদকর্মীয়ে উষ্ম আদরণি জানায়। আর এই সন্দর্ভত মৃগাঙ্ক মোহন দত্তর এক প্রতিবেদন আগবাইছো। দুটা বছর আর এই দুটা বছর সময় আগুয়ালে অসম লাইভ 24-এ শেহতাক লাইভ 24-র নতুনক চিফ মেনেজিং এডিটর দায়িত্বত আইছে দিগজ্যোতি লহকৰ ডাঙরিয়া। আর তেখেতক আমি আদরণি জানাইছো আর তেখেতৰ কিছু প্রতিজ্ঞা লোবলে চেষ্টা করি, যেহেতু চিফ মেনেজিং এডিটর ডাঙরিয়ায় তেখেতক ইতিমধ্যে শুভেচ্ছা জ্ঞাপন করেছে, আদরণি জানাইছে। আমি পোনপ্রথমে আপনার কাষলৈ আহিছো। সাংবাদিকতার এক বর্ণিল যাত্রা সেই তেতিয়া বাতৰি কাকত টিভি, তারপর আজি অসম লাইভ 24-র চিফ মেনেজিং এডিটর, প্রতিক্রিয়া কি থাকিব? প্রথমতে মই সকলকে এই জনালো, শুভেচ্ছা জনালো আর আশা করছো বর্তমান সময়ত এক প্রত্যাহ্বানমূলক চ্যালেঞ্জিং টাইম, প্রত্যাহ্বানমূলক সময়ত সময়ের আহ্বান, আর এই যে সময়ের আহ্বানের প্রতি সকলে মোর উপর গুরুদায়িত্ব অর্পণ করেছে তা আগুয়াই লৈ যায় অতি সোনকালে অসমের জনসাধারণের লগতে সমগ্র উত্তর পূর্বাঞ্চল নিপীড়িত আর যে জনতার কণ্ঠসমূহ বিশ্বর দরবার অসম লাইভ 24-র মাধ্যমত দাঙি ধরলে মানে চেষ্টা করিম। আর বর্তমান সময়ত বিরোধীবিহীন পরিবেশত এটা গঠনমূলক বিরোধীর ভূমিকা গ্রহণ করবলে চেষ্টা করি। ধন্যবাদ জ্ঞাপন করছো। চিফ মেনেজিং ডাইরেক্টর আপনার কাছে আছো নৃপেন দাস ডাঙরিয়া, নতুন যাত্রা আপনার কি প্রতিক্রিয়া থাকিব? আজি আমি আমার এই পরিয়াললৈ মাননীয় শ্রী দিগজ্যোতি লহকৰদেৱক চিফ মেনেজিং এডিটর হিসাবে পাই আমি নথে আনন্দিত। আমি আশা করছো তেখেতর বলিষ্ঠ নেতৃত্বত আমার চ্যানেলটো আগবাড়ি যাব আর আমি আমার যিখিনি দায়িত্ব সমাজের প্রতি দায়িত্বখিনি নিষ্ঠা সহকারে আমি পালন করিম। আর মই তেখেতক মানে মূল ফালৰপৰা আজি অভিনন্দন জানাইছো তেখেতৰ নতুন এই দায়িত্বৰ কাৰণে। আমার সতীর্থ বহুকেজন জ্যেষ্ঠ আছে, মই আপোনাৰ কাষলৈ আহিছো ভাস্কৰজ্যোতি বৰডাঙৰীয়া, কেনেকুৱা এটা শুভক্ষণ? শুভক্ষণ, দিগজ্যোতি লহকৰ হৈছে অসমত টেলিভিশন সাংবাদিকতাৰ অন্যতম বাটকটীয়া। দিগজ্যোতি লহকৰে আজিৰ পৰা প্ৰায় ডেৰ দশক পূৰ্বে অসমত টেলিভিশন সাংবাদিকতাৰ যি বীজ ৰোপণ হৈছিল তাৰ অন্যতম এজন সিচুতা আছিল, আৰু সেইগৰাকী ব্যক্তি আজি আমাৰ অসম লাইভ 24-ৰ নেতৃত্বত পাই আমি খুবেই গৌৰৱবোধ কৰিছোঁ। আমি আত্মবিশ্বাসী যে তেওঁৰ নেতৃত্বত অসম লাইভ 24-এ এক অনন্য ৰূপত আগবাঢ়ি যাব। আজিৰ প্ৰতিযোগিতাৰ যুগত অসম লাইভ 24-এ পাব এক নতুন ৰূপ, আৰু এক নতুন ৰূপ পাই অসম লাইভ 24-এ এক নতুন গতি এই মুহূর্তৰ পৰাই পাইছে বুলি মই আশা কৰিছো। চন্দ্ৰশেখৰ চৌধুৰী ডাঙৰীয়া, হয়, আসলে দিগজ্যোতি লহকৰ সেই যি সময়ত ব্যক্তিগত খণ্ডৰ টেলিভিশ্যন চেনেল অসমলৈ আহিছিল সেই সময়ৰ পৰাই আৰম্ভ কৰি এই পৰ্যন্ত সংবাদ জগত বিভিন্ন ধৰণে বৰঙণি আগবঢ়াই আহিছে, আৰু সেই সূত্ৰে আমি অসম লাইভ 24-ৰ এক গুৰুদায়িত্ব তেওঁ বহন কৰিছে, তাৰ বাবে তেখেতলৈ আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। লগতে আমাৰ সমূহ অসম লাইভ 24-ৰ তৰফৰ পৰা আমি সমন্বিতে সহায় সহযোগিতাৰে আটাই আগবাঢ়ি যোৱাৰ বাবে আমি চেষ্টাত ব্ৰতী হ'ম। ধন্যবাদ। জ্যেষ্ঠ সাংবাদিক দীপক শৰ্মা আছে আপোনাৰ কাষলৈ আহিছোঁ, কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব? আমাৰ বাবে এটা শুভ মুহূৰ্ত। নিশ্চয়, যিকোনো এখন যুদ্ধ জয় হ'বৰ বাবে ভাল সৈনিকৰ উপৰিও ভাল সেনাপতিৰ প্ৰয়োজন হয়। সেনাপতিয়ে ৰণনীতি গোটেই প্ৰস্তুত কৰে আৰু অসম লাইভ 24-ত আমি সৈনিকসকল আছিলোৱে বুলি ভাবোঁ। এজন ভাল সেনাপতি লহকৰদা, আৰু আশা কৰিছোঁ অনাগত দিনত তেখেতৰ নেতৃত্বত অসম লাইভ 24-এ অসমৰ জনসাধাৰণৰ বিভিন্ন যি সমস্যা, বিভিন্ন যি গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ যিটো আমাৰ দায়িত্ব, আমি তাক সুচাৰুৰূপে পালন কৰিম আৰু ৰাইজৰ সহায় সহযোগিতা আগৰ নিচিনা আমি কামনা কৰিছোঁ। শ্ৰদ্ধাৰ জেনেৰেল মেনেজাৰ আছে দাদুমণি বৰডাঙৰীয়া, কি ক'ব বিচাৰে? আচলতে খুব এক গৌৰৱময় মুহূৰ্ত আজি আমাৰ প্ৰায় দুটা বৰ্ষ অতিক্ৰম কৰা হ'ল। আমাৰ অসমৰ জনগণে অসম লাইভ 24-ক আদৰণি জনাইছে, তেওঁলোকে নিজৰ বুলি নিজৰ আস্থাত লৈ এটা নিজৰ চেনেল হিচাপে সকলোৱে আমাক মৰম দিছে। এই মুহূৰ্তত আমাৰ নেতৃত্ব খুবেই প্ৰয়োজন আছিলে আৰু সেই নেতৃত্ব দিবলৈ আমাৰ মাজলৈ আগবাঢ়ি আহিলে দিগজ্যোতি লহকৰ ডাঙৰীয়া। অসম লাইভ 24 পৰিয়ালৰ তৰফৰ পৰা তেখেতক আমি উষ্ম আদৰণি জনাইছোঁ আৰু আজিৰ পৰা তেখেতে সম্পূৰ্ণ
সেনাপতি হিসাবে আমাক আগবাই লৈ যাব। ধন্যবাদ। এটা শুভ ক্ষণ আপোনালোকৰ কাষলৈ আহিছোঁ, যিহেতু বহুখিনিৰ বাতৰিত ব্যস্ত হৈ থাকে জ্যেষ্ঠ সাংবাদিক হিচাপে, কি ক'ব বিচাৰে? হয়, সঁচাকৈ খুব শুভ ক্ষণ, আৰু দীপক দাই কোৱা কথাটোৱে আমি মই আকৌ মানে ৰিপিট কৰিব বিচাৰিছোঁ যে সঁচাকৈ ফুটবল টীম হওক, ক্ৰিকেট টীম হওক, যেনেকুৱা লিডাৰৰ প্ৰয়োজন, কেপ্টেইনৰ প্ৰয়োজন। আজি দীপজ্যোতি দা ইমান দিনৰ পৰা একদম জন্মলগ্নৰ পৰাই ক'ব পাৰিব যে এন ই টিভি যেতিয়া প্ৰথম আত্মপ্ৰকাশ কৰিছিল তেতিয়াৰ পৰা যিটো মানে নেতৃত্ব লৈছিলে বা ফিল্ডৰ ৱৰ্কৰ পৰা আৰম্ভ কৰি, চ' সেই নেতৃত্ব এতিয়া আমাৰ অসম লাইভ 24ত দিব পাৰিব, আৰু সেই নেতৃত্বত আমি সকলোৱে কাম কৰিম, আমি আগবাঢ়ি যাম, অসম লাইভো আগবাঢ়ি যাব, সেয়া বিচাৰিছোঁ আমি। ৰাতুল দা। হয়, দীপজ্যোতি দা পাই আমি খুবেই আনন্দিত, তেওঁ আমাৰ সেনাপতি হিচাপে কাম কৰিব, আমি খুবেই উদ্যমী, গোটেইখিনি টীমটোৱে আমি সুন্দৰভাৱে আগবাঢ়ি যাম, লাভ কৰিছোঁ তেওঁৰ নেতৃত্বত। ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ পলিটিকেল এডিটৰ কুমাৰজিত শৰ্মা ডাঙৰীয়া আছে, কি ক'ব বিচাৰে? নিশ্চয়কৈ আমি দীপজ্যোতি লহকৰ ডাঙৰীয়াক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ, আৰু আশা ৰাখিছোঁ অসমবাসীয়ে তেওঁৰ পৰা যি বিচাৰিছিলে, নিশ্চয়কৈ তেওঁলোক আছিল বাটকটীয়া। অসমৰ যি বৈদ্যুতিন সংবাদ মাধ্যম যেতিয়া আৰম্ভ হৈছিল তেওঁলোক আছিল বাটকটীয়া, আৰু তেওঁলোকে যথেষ্ট অৱদান আগবঢ়াইছে অসমৰ সংবাদ মাধ্যমলৈ। মই আশা কৰোঁ অসম লাইভৰ জৰিয়তে বা অসম লাইভৰ থ্ৰু তেওঁ যিখিনি দিবলগীয়া আছে সেইখিনি তেওঁ নিশ্চয় দৰ্শকক দিব, আৰু দৰ্শকে তেওঁৰ নেতৃত্ব আদৰি ল'ব। আমি যেনেকৈ আদৰি লৈছোঁ, আশা কৰোঁ আমি এটা নতুন বাৰ্তা দিব পাৰিম। তেওঁ যিহেতু কৈছে যে বিৰোধীবিহীন ৰাজ্যখনত আমি বিৰোধীৰ ভূমিকা পালিম, হয়, আৰু মই তেওঁৰ লগত একমত, আৰু এইটোও আমি কওঁ যে আমি সদায় ৰাইজৰ পক্ষত আস্থা আৰু বিশ্বাসেৰে আমি আগবাঢ়ি যাব খোজোঁ। নিশ্চয়কৈ অসম লাইভ 24 যিহেতু অবিৰত অবিচলভাৱে নিৰপেক্ষভাৱে বাতৰিসমূহ প্ৰচাৰ কৰি থাকে, আৰু এই মুহূৰ্তত দীপক শৰ্মা ডাঙৰীয়া বা যিসমূহ জ্যেষ্ঠ সাংবাদিকে মত প্ৰকাশ কৰিলে যে নতুন সৈনিক, সৈনিকৰ লগতে সেনাপতি, গতিকে এই সেনাপতিগৰাকী অৰ্থাৎ দীপজ্যোতি লহকৰ ডাঙৰীয়াই আমাক নেতৃত্ব দিব বুলি আচলতে এক বিশ্বাস কৰা হৈছে বা সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিছে তেওঁৰ হৈ। আৰু এটা কথা খুবেই স্পষ্ট, যিহেতু আমি অসম লাইভ 24 অবিৰত অবিচলভাৱে এইসমূহ বাতৰি প্ৰতিটো মুহূৰ্তত প্ৰতিটো প্ৰান্তৰ পৰা প্ৰচাৰ কৰি আছোঁ, দাৰ বাতৰি দাৰে দাৰে প্ৰচাৰ কৰি আছোঁ, গতিকে ইয়াৰ পৰৱৰ্তী পৰ্যায়তো আমি চেষ্টা চলাই থাকিম দীপজ্যোতি লহকৰ ডাঙৰীয়াৰ সহযোগিতাত।